নমস্কাৰ বন্ধুসকল জংকি ট্ৰেডাৰ চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ যিসকলে টেলিগ্ৰাম চেনেলত জইন হোৱা নাই তেওঁলোকে হৈ লওক আৰু যিহেতু যোৱাকালি মই টেলিগ্ৰাম চেনেলত আপোনালোকক বেংক নিফটি আজি কি ধৰণে মুভ কৰিব তাৰ বিষয়ত মই আপোনালোকক জোন দিছিলোঁ সেই জোনৰ মতে ঠিক আজি ইয়াতেই মাৰ্কেটে ৰেজিষ্টেন্স ফেচ কৰি বৰ্তমান মাৰ্কেটখন তললৈ গৈ আছে কালি ইয়াত কি দিছিলোঁ এয়া আছিল আমাৰ সাপোৰ্ট এয়া আছিল ৰেজিষ্টেন্স আৰু মাৰ্কেট ওপেন প্ৰায় ফ্লেট হৈ এটা ডাউন মুভ দিলে ডাউন মুভ দিয়াৰ পিছত পুনৰ ওপৰলৈ গ'ল আৰু বৰ্তমান মাৰ্কেটে পুনৰ সাপোৰ্টৰ ফালে আহি আছে আৰু নিফটি 50 আৰু বেংক নিফটি দুইটাতে আপোনালোকক লেভেল দিছিলোঁ এইগিটা লেভেল যদিহে ফলো কৰিলে তেনেহলে নিশ্চয় মই ভাবো আপোনালোকৰ আজি সুন্দৰ প্ৰফিট হৈছে যে কি নহক লাগে আজি আমাৰ ভিডিওটো লক্ষ্য এটো নহয় তথাপিতো মই একিদিন প্ৰফিটৰ ভিডিও বনোৱা নাই আজি তথাপিতো মই আপোনালোকক দেখাই দিব বিচাৰিছো আজি প্ৰফিটটো বা আজি পিএনএল কেনে ধৰণৰ আজি পিএনএল এনে ধৰণৰ আজি মোৰ 21188 টকা প্ৰফিট হৈছে যি কি নহক কেনেকে কি হল এবিলাক কথা মই বিতংভাৱে পিছত কম তাৰ আমাৰ আজি কিন্তু ইয়াৰ উদ্দেশ্য বা লক্ষ্য এটো নহয় যে এই ভিডিওটোৰ লক্ষ্য উদ্দেশ্য বেলেগ এই ভিডিওটোৰ লক্ষ্য উদ্দেশ্যটো হল যে আমি যে সেই দিনা টেকনিক্যাল এনালাইসিস বা ট্ৰেডিং কেনেকে কৰো তাৰ পাৰ্ট 2 টো আজি বনাবলৈ আমি আগবাঢ়ি আহিছো আপোনালোকক সেই দিনাখন এই পাৰ্টছখিনি গোটেই পাৰ্টছখিনি বিষয়ে মই আপোনালোকক সেই দিনাখন বুজাই কলো আজি হল যে আজি আমি এইখিনি কথা বিতংভাৱে জানিম যে একচুয়ালি এইখিনি কি আছে কি ইউজ কৰিম আৰু কেনেকৈ কি কৰিম আৰু 18 19 আৰু 20 জানুৱাৰীত ফেব্ৰুৱাৰীত অহা পালেহিয়ে 18 19 আৰু 20 ফেব্ৰুৱাৰী দুলিয়াজানত জংকি ট্ৰেডাৰ অফলাইন কোৰ্স অনুষ্ঠিত হ'ব তেওঁলোক যথেষ্টখিনি লোকে এবাৰ ৰেজিষ্ট্ৰেচন কৰিছে তেওঁলোক সকলোকে শুভেচ্ছা জনালো আৰু আজি ভিডিওটো মই আৰম্ভ কৰিব লৈছো আপোনালোকে চাই থাকক কিন্তু চেনেলটো যদি এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই তেনেহলে সাবস্ক্ৰাইব কৰি লব আৰু যদি ভিডিওটো ভাল পায় তেনেহলে লাইক এটা কৰিব প্ৰথম অপচনটো হল এইটো কি হয় বা ইয়াক কেনে ধৰণে ইউজ কৰা হয় এইটো হল আপোনালোকে যদি ইয়াত সাইডত কৰি দিয়ে এটা ডট হলে মানে আপোনালোকে এই মাউস পইন্টাৰ যেটো মাউসৰ এটো পইন্ট আপোনালোকে দেখিছে এই পইন্টটো আপোনালোকে পইন্ট হিচাপত বিচাৰে নে ক্ৰস বাৰ হিচাপত বিচাৰে নে এনেকুৱা কাৰ্চিন বিচাৰে নে কি বিচাৰে হেতু ডিসাইড কৰিবৰ বাবে এটো যেহেতু আমি ব্যৱহাৰ কৰো ক্ৰসটো যেহেতু এনেকৈ ক্ৰস কৰিলে মানে আমি ইয়াৰ যি প্ৰাইসৰ লেভেল এই লেভেলখিনি আমি সুন্দৰভাৱে দেখা পাও সেইভাবে এটো আপোনালোকে দেখিছে এটো এটা ক্ৰস হৈ গৈছে এটো এটা ক্ৰস নহয় জানো এই ক্ৰসটোৰ বাবে আমি এটো ব্যৱহাৰ কৰো আৰু ইয়াৰ পিছতে আছিল আপোনালোকে নিশ্চয় পাই আহিছে যে ট্ৰেইন লাইন হক এতিয়া ধৰক যদি মই ট্ৰেইন লাইন বনাবলৈ হয় মই ট্ৰেইন লাইন কি ধৰণে বনাম ইয়ালে যাম ইয়াত ৰাইট ক্লিক কৰি ইয়াত গোটে টুলখিনি আছে কি টুল আছে মই যিখিনি ইউজ কৰো মই আপোনালোকক সেইখিনি ক'ব বিচাৰিছো ট্ৰেইন লাইন এটা ট্ৰেইন লাইনটো যদি ইয়াত এবাৰ ক্লিক কৰো এনেকে দিঘলকে পাৰি দিও এটো এটা ট্ৰেইন লাইন বনি গল নহয় জানো ধৰক মুক সিধাকৈ এডাল এতিয়া আমি ট্ৰেইন লাইনৰ কাৰণে আমি এনেকে পালো আমাক ট্ৰেইন লাইন লাগে নহয় বলে আমাক সিধা লাইনডাল লাগে হৰাইজন্টেল এনেকা ধৰণৰ তো আমি ইয়াতে পাম আমি যদি ইয়ালে যাও আমি ইয়াতে পাম হৰাইজন্টেল লাইন ইয়াত আপোনালোকে সক হৰাইজন্টেল লাইন ইয়াত আহি পিনি আমি মাউসটো লৈ যতে ক্লিক কৰি দিম তাতে ক্লিক হৈ যাব ইয়াত আপোনালোকে যেতিয়া যিকোনো এডালত যেতিয়া এনেকে ক্লিক কৰিব ইয়াত আপোনালোকে ইয়াৰ সাইজটো আপোনালোকে কমাব পাৰে 3x কৰিব পাৰে 1px কৰিব পাৰে মই প্ৰায় 3x তে থওঁ এনেকে থওঁ আৰু যদি ইয়াৰ কালাৰটো চেঞ্জ কৰিব লাগে ইয়াত ক্লিক কৰিব ইয়াত নানান ধৰণৰ কালাৰ আছে আৰু নিজে কালাৰ কাস্টমাইজও কৰিব পাৰি যিকোনো ধৰণে আপোনালোকে কাস্টমাইজ কৰি ল'ব পাৰে আৰু দ্বিতীয়তে আহিলে যে নহয় আমাক আকৌ দিঘলিয়াকেহে লাইন লাগে যে মুক এনেকেহে এডাল লাইন লাগে তেনেহলে কি কৰিম তেনেকুৱা যদি লাইন লাগে তেনেহলে ইয়ালে যাম ইয়াত অকল লাইনৰ বাবে এটো গম পাইছেনে এটো মাত্ৰ লাইনৰ বাবে যে মই এটো ভাৰ্টিকেল লাইন ইয়াত মই মাৰি দিলো এই লাইনডাল মোৰ আহি গল ঠিক তেনেদৰে ইয়াৰ এই পৰ্চনটোৰ মানে 2 নম্বৰ পৰ্চনত ইয়াৰ কাম তেনেকুৱা ধৰণৰ আৰু 3 নম্বৰত মানে আমি এইখিনিলে আহিছো ইয়াত কি টুল আছে আমি তাকে জানো আহক একচুয়ালি এইখিনি গুটেখিনি এটা টুলে হয়
যেটো আমাৰ ক্যালকুলেশনৰ বাবে বা আমি কিমান পইণ্ট লম কিমান পইণ্ট নলম তাৰ বাবে ক্যালকুলেশনৰ বাবে ইউজ কৰা হয় ইয়াত যদি আমি প্ৰথমতে যাওঁ প্ৰথমটোৱে দেখিছেনে এটো হল কি এটো প্ৰথমটোৱে হল ফিবোনাচি ৰিট্ৰেসমেন্ট মই আপোনালোকৰ আগৰ ভিডিওটো এটাত কৈছিলো ফিবোনাচি কেনেকৈ ইউজ কৰে বা কি ধৰণৰ হয় ইয়াৰ বাবে বিতং ভিডিও বনাব লাগিব তথাপিতো মই আপোনালোকক এবাৰ দেখাই দিছো ফিবোনাচি যদি আপুনি ইউজ কৰিবলৈ হয় তেনেহলে আপুনি টাইম ফ্ৰেমটো চেঞ্জ কৰি ল'ব লাগিব আৰু ইয়াৰ পৰা কিমানৰ পৰা কিমান মুভ কৰিলে আমি এই বস্তুটো চাম ইয়াৰ পৰা ইমানখিনি মুভ কৰিলে আৰু ৰিট্ৰেসমেন্ট কোড লৈছে 0.236 ত ৰিট্ৰেসমেন্ট লৈছে আৰু যিহেতু মাৰ্কেটখনে ইয়াৰ পৰা ইয়ালৈ যিমানখিনি ড্ৰাইভ কৰিলে ই কন্টিনিউয়াস মাৰ্কেটখন কেতিয়াও ওপৰলৈ নাযায় নহয় জানো মাৰ্কেটখন এবাৰ ওপৰলৈ যাব এবাৰ তললৈ যাব এবাৰ ওপৰলৈ যাব এবাৰ তললৈ যাব মানে জিগজেগত মাৰ্কেটখন নচলে জানো এনেকৈ নচলে জানো যদি ওপৰলৈ যায় তেনেহলে তললৈ কিমান আহিব কিমান পাৰ্চেন্টলৈকে অহাৰ সম্ভাৱনা আছে সেই বস্তুটো লেভেলটো জুখিবৰ বাবে আমি ফিবোনাচি টুলটো ইউজ কৰো এতিয়া তাতে নানান ধৰণৰ টুল আছে আৰু সেই তাতে আপুনি এটো যদি 3 নম্বৰ বটনত আপোনালোকে যথেষ্টখিনি পাব এনেকুৱা যথেষ্টখিনি আছে নিজৰ যাৰ যি এনালাইসিস কৰে সেই ধৰণে তেওঁলোকৰ এনে ধৰণে টুল বিলাক ইউজ কৰে মই আসলতে গুটে বেসিক কিনিহে কৈ দিব বিচাৰিছো আপুনি যদি ধৰক এতিয়া মই যে আপোনালোকক এইটো দেখিছেনে এইটো এটা আপোনালোকক জোন বনাই দিছো এইটো এটা জোন বনাই দিয়া নাই জানো মই আপোনালোকক এইটো এটা জোন বনাই দিছো এই জোনটো যদি বনাবলৈ হয় মই ক'ত যাম এতিয়া আমি যাব লাগিব এইটো অপচনত গৈ যেতিয়া আমি ইয়ালে যাম যোৱাৰ পিছত আমি সাইডৰ এটা ক্লিক কৰিব লাগিব সাইডত যেতিয়া ক্লিক কৰি দিও আমি ইয়াত নানান ধৰণৰ বস্তু পাম মোক সার্কুল এটা লাগে মই এনেকে সার্কুল এটা মাৰি দিব পাৰো সার্কুল এটা বনাই দিলো নহয় জানো মোক বুলে ৰেক্টেংগুল লাগে এতিয়া মই এটো ৰেক্টেংগুল ইউজ কৰিছো ঠিক এনেকৈ আহি মই ইমানখিনি এটা দিছো ইয়াতটো মই কালাৰটো চেঞ্জ কৰিব পাৰো ইয়াত মোৰ বৰ্ডাৰটো কিমান লাগে মই নিজে ইয়াত হেমতে মই ভৰাই ল'ব পাৰো ঠিক তেনেদৰে ইয়াৰ ইউজেস বিলাক তেনেকুৱা ধৰণৰ মই ইয়াত যি বিচাৰো আপোনাৰ কাৰ্ভ লাগে সার্কুল লাগে যি লাগে মই ইয়াতে আপোনালোকক সেই টুল বিলাক পাই যাম আৰু তাৰ পাছতে আছে যে টেক্সট বটনটো হল যে মই ইয়াত ধৰক কিবা ইমেজ দিব বিচাৰিছো কিবা ইমোজি দিব বিচাৰিছো কিবা কমেন্ট এটা লিখিব বিচাৰিছো তেনে ধৰণৰ বাবে এটো অপচন ইয়াৰ ধৰক বুলে মই এতিয়া এটো ইয়াতে লিখিব বিচাৰিছো এতিয়া ইয়াত যদি মই ক্লিক কৰি দিও এটো মই সাপোর্ট বুলি লিখি দিলো ইয়াত যদি মই এতিয়া ব্যাকগ্ৰাউন্ড কালাৰ কি লাগে সাইজ কিমান হ'ব এখিনি মই গুটেখিনি যদি বস্তু মিলাই দিও এই আপোনালোকে দেখিলে নে এটো সাপোর্ট আহি গল মই যদি ইয়াৰ কালাৰটো চেঞ্জ কৰি দিও ৰেড কৰি দিলে ৰেড আহি গল ঠিক তেনেদৰে ইয়াৰ কাম এনেকুৱা ধৰণৰ এইখিনিও ঠিক তেনেদৰে এনেকে ইউজ হয় এখিনি গুটেখিনি বস্তু ইউজ আপোনালোকক শিকাৰ বা হেয়াৰো প্ৰয়োজন নাই এইখনটো বিখাল পৃথিৱী হয় যি কি নহক লাগে মই তাৰ পিছৰ অপচনটো এটো দেখাব বিচাৰিছো এটো আমি খুব ইউজ কৰো যে কেনেকৈ কি কৰো এতিয়া ধৰক মই এক্সাম্পল হিচাপত মই কাম দেখাব বিচাৰিছো যে মাৰ্কেটখন এটো এটা ধৰক বুলিশ এংগলফিং এই ক্যান্ডেলটো মই আপোনালোকক ভালকৈ দেখাই দিছো এই ক্যান্ডেলটো এটা বুলিশ এংগলফিং নহয় জানো এটো সৰি এটো মোৰ ভুল হৈ গৈছে এটো এটা বুলিশ এংগলফিং ক্যান্ডেল নহয় জানো বুলিশ এংগলফিং এই বুলিশ এংগলফিং ক্যান্ডেলটো হক আমি জেনিবা আমি ট্ৰেড কৰিব বিচাৰিছো এতিয়া ট্ৰেড কৰিবলৈ হলে আমি কি কৰিম যে আমাৰ ইয়া জুখমাখ কি হ'ব এতিয়া ধৰক যদি বুলে মোৰ বাই সাইড ভিউ মানে মই বাই কৰিব বিচাৰো বা নহলে মই সেল কৰিব বিচাৰো বা বেৰিশ ভিউ ধৰক মোৰ সিই মই লম সিই যেতিয়া মই লং পজিশন ইয়াত মই ক্লিক কৰিম আৰু মই মাউসটো ইয়াতে ক্লিক কৰিম যত মোৰ এন্ট্ৰি হ'ব এই জালত যেতিয়া হাই এই হাইটত মোৰ এন্ট্ৰি হ'ব যেতিয়া মই ইয়াত ক্লিক কৰি দিম ক্লিক কৰি দিয়াৰ লগালগ মোৰ ইয়াত গুটে মেটেৰিয়েল খিনি আহি গল ইয়াত যে মই এটো এসএল দিলো ইয়াত মই স্ক্ৰল কৰি এডজাস্ট কৰিব পাৰো ইয়াত মই এডজাস্ট কৰি ইয়াত দিলো আৰু ইয়াত মোৰ টাৰ্গেট ধৰক বুলে মই 1:1 বিচাৰো বুলে 1:1 এতিয়া কেনে গম পাম 1:1 ৰব একুৰেট লগাই দিছো এটো হল 1:1 আৰু আপোনালোকে যদি এটো চাই এতিয়া চক মই ইয়াত এন্ট্ৰি হৈছিলো ইয়াৰ পৰা মই এসএলআৰ লৈকে কিমান পইণ্ট আছে 1424 পইণ্ট এটো এডজাস্ট কৰিলে নহয় জানো এটো এডজাস্ট কৰিলে হৈ যায় আৰু ইয়াত মোৰ টাৰ্গেট কিমান 1424 পইণ্ট এটো মোৰ টাৰ্গেট পইণ্ট জোন নহয় জানো আৰু
এই যে তলত দেখাইছে এইটো হল ৰিস্ক ৰিৱাৰ্ড মই যদি ইয়াত ধৰক 2 টকা লছ লৈছো তেনেহলে মই ইয়াত ধৰক মই 1 টকা লছ লৈছো তেনেহলে যদি মই 2 টকা প্ৰফিট ল'ব বিচাৰো তেনে 1:2 এনেকে যদি মই বহাই দিও 1:2 এয়া 1:2 এটো 1:2 নহল জানো ঠিক তেনেকৈ এনেকৈ এই টুলটো ইউজ কৰো ঠিক তাৰ একেই সিমিলাৰ যদি মোৰ বোলে ভিউ সেল ভিউ তেনেহলে ঠিক আছে মই শৰ্ট পজিশন কম ধৰক মই এটো ক্যান্ডেলত শৰ্ট কৰিব বিচাৰো আৰু কোট কৰিব বিচাৰো মই বিচাৰো যে একেবাৰে ইয়াৰ লোটোত মই ক্লিক কৰি দিম এয়া আহি গল এতিয়া মই এটো এডজাস্টমেন্ট কৰি লম এটো অপচন এই যি অপচন আছে এটো অপচনত মই এডজাস্টমেন্ট কৰি ললো এটা মই এসএল টো কিমান আছে 682 আৰু মই ধৰক 1:2 মই ৰিস্ক ৰিৱাৰ্ড লগাই লম এয়া দেখিলে মই 1:2 ৰিস্ক ৰিৱাৰ্ড লগাই ললো এটো পইণ্টত মোৰ এন্ট্ৰি আছিলে এটো পইণ্টত মোৰ এসএল তালৈকে মোৰ ইমান পইণ্ট তালৈকে ইয়াৰ পৰা যদি মই চাও ইয়াৰ লৈকে মোৰ ইমান পইণ্ট আৰু মই যিমানটো লছ লৈছিলো যদি মই 2 টকা লছ লৈছিলো তেনেহলে ইয়াত মোৰ 4 টকা প্ৰফিট 1:2 এই সকলো বিলাকৰ বাবে আমি ইউজ কৰো এটো টুল আৰু তাৰ পিছত এইবিলাক একো ইম্পৰ্টেন্ট নহয় এইবিলাক ফ্লেক্স এইবোৰ কিবা ইমোজি আৰু প্লাস মাইনাস লগাব বিচাৰে আৰু এই টুলটো অকমান ইম্পৰ্টেন্ট হয় এই যে এই মিটাৰ টিমটো মেজাৰ ই মানে একচুয়ালি এডাল ক্যান্ডেল ধৰক আমি ক্যান্ডেল এডাল যেনিবা আমি চাব বিচাৰিছো যে ই কিমান পইণ্ট মুভ কৰিলে বা ইয়াৰ ডিসটেন্সটো কিমান আছে যদি আমি মেজাৰ কৰিবলৈ ক্লিক কৰিলো আমি জোৰ পৰাই ক্লিক কৰিম তাৰ পৰাই স্টাৰ্ট হ'ব তললে যদি মাউসটো লৈ আনো তেনেহলে ইয়ালকে 11 কিমান ওপৰলে লৈ গলে তালৈকে কিমান এটো কাম হল মেজাৰ আৰু ইয়াৰ কাম হল তাৰ পিছত যদি যাও আমি ইয়াৰ কামটো হল আমি এনেকে যদি এই দিও তেতিয়া এই বস্তুটো জুম হৈ যাব তাৰ পিছত ইয়াত যদি আমি যাও যদি তাৰ পিছত ইয়াত হল এটো মেগনেট সিস্টেম হয় এইগিটা একো দৰকাৰী নহয় তাৰ পিছত থাকিলে এটো ডিলিট অপচন এতিয়া ধৰক মই কিবা কিবি টুল ইয়াত লগাই থৈছো কিবা কিবি লগাই থৈছো ধৰক এবোৰ লগাই থৈছো আৰু বহুত জিটিখন মই লগাই থৈছো এনেকে এতিয়া হে টুলখিনি যদি মই ডিলিট কৰিবলৈ হয় তেনেহলে মই একেবাৰে তলৰ অপচনত ইয়ালৈ যাম ৰিমুভ ড্ৰয়িং কৰো নে ইন্ডিকেটৰ কৰো নে ড্ৰয়িং ইন্ডিকেটৰ সব মই ৰিমুভ কৰিব বিচাৰো মই সব ৰিমুভ কৰিব বিচাৰো হেকাৰণে সব ৰিমুভ কৰি দিলো এয়া ৰিমুভ হৈ গল আৰু চাৰ্টখনত যেতিয়া আপোনালোকে দেখিব যে এনেকুৱা পেটুৱা দিঘলিয়া কিবা কিবি যেতিয়া হৈ থাকিব তেতিয়া একো নকৰিব তেতিয়া জাস্ট তললৈ মাউসটো আনিব এই অপচনটো দেখিছেনে ৰিসেট চাৰ্ট ৰিভিউ ইয়াত ক্লিক কৰি দিলে ৰিসেট হৈ যাব নতুবা আপুনি ৰাইট ক্লিক কৰাৰ পিছত ইয়াত ৰিসেট চাৰ্ট ভিউ বুলি আছে আপুনি তাত ক্লিক কৰি দিলো আপুনি ৰিসেট হৈ যাব আপোনালোকে ইমানখিনিলৈকে গম পালে আৰু মাৰ্কেটৰ যদি টাইমটো গম পাইবলে হয় তেনেহলে ট্ৰেডিং ভিউত কি কৰিব এই টাইমটো আপোনালোকে নোট কৰি থাকিব এই টাইমটোৰ মতে মাৰ্কেটখন চলি থাকে আৰু যদি আপোনাৰ যদি আপুনি আপোনাৰ তাত এই সময়টো মিলা নাই যে সময়টো মিলা নাই আপোনাৰ যদি ডিসমিস হৈ আছে তেনেহলে আপোনালোকে UTC plus 530 মানে UTC plus 530 এটো কলকাতাৰ টাইম হয় এটো আপোনালোকে সেট কৰি লব ইয়াত ক্লিক কৰা লগালগ ইয়াত পাই যাব ইয়া পাই আপোনালোকে আনি পিনি ইয়াক সেট কৰি লব এটো লিখি লওক UTC 530 এটো জন আপোনালোকে সেট কৰিব UTC 530 এটো জন সেট কৰি দিলে আপোনাৰ টেকনিক্যাল এনালাইসিসৰ বাবে ট্ৰেডিং কৰিবৰ বাবে আপোনাৰ চাৰ্টখন সম্পূৰ্ণ ৰেডি আৰু আপোনালোকে গম পালে যে আমি কেনেকৈ ট্ৰেড কৰিম ধৰক মই আজি এতিয়া ইয়াত এটা পজিশন লব বিচাৰিছো মাৰ্কেট ওপৰলৈ যাব বুলি তেনেহলে মই প্ৰথমতে কি কৰিম ইয়াত মই টুল গিটা লগাই লম একচুয়ালি কিমান পইণ্ট আছে কি নাই মই জানি লবলৈ ইয়াত মই এসএল টো চালো যে 544 আছে মই সেই মতে মই টাৰ্গেট লৈ ললো 1:1 ধৰক মই টাৰ্গেট লৈ ললো এইবোৰ এডজাস্টেবল হয় এডজাস্ট কৰি ললো মই এটো ইয়া টাৰ্গেট লৈ ললো আৰু ঠিক তেনেকৈ এতিয়া যদি মই ট্ৰেড কৰিবলৈ হয় সুন্দৰভাৱে মই ডিমেট একাউণ্টলৈ যাম ডিমেটত গৈ এতিয়া ধৰক মাৰ্কেট কি চলি আছে আপোনালোকক দেখাই দিছো এতিয়া মাৰ্কেটটো চলি আছে কিহত 41541 যদি ইয়াৰ যদি আপুনি এটা কথা মই হেনখন ষ্ট্ৰাইক প্ৰাইস ভিডিওটো যদি নাই চোৱা আপোনালোকে চাই লওক ইয়াত যদি গম পাই যে এতিয়া মই এটিএম ত ল'ব লাগে এতিয়া এটিএম ত কি লম এতিয়া এটিএম কি দি আছিলে মোৰ বুলে বুলিশ ভিউ যদি মোৰ বুলিশ ভিউ হয় এটিএম ত কি হ'ব এতিয়া হ'ব 41500 CE মই যদি ল'ব বিচাৰো এনেকে ধৰণে যদি ট্ৰেডটো ল'ব বিচাৰো এতিয়া এটিএম টো এটো হ'ব তেনেহলে মই যাব লাগিব ইয়ালে ইয়াত মই সাৰ্চ কৰিম 41500
41,500 sorry 41,500 C এতিয়া এটো মন্থলি এক্সপায়াৰি আৰু এটো নেক্সট এক্সপায়াৰি কেতিয়া আছে 16 তাৰিখে 16 তাৰিখৰ বাবে মই ইয়াত এই প্লাস চিনটো দেখিছো মই এড কৰি ললো ইয়াত কৰাৰ পিছত ইয়াত এনেকে চলি আছে যদি মই অৰ্ডাৰটো লবলে হয় এয়া মই এক লট 25 কোয়ান্টিটি মার্কেট অর্ডার যদি মই বাই কৰি দিও লগালগ বাই হৈ যাব কে টকাত বাই হ'ব যোনটো এতিয়া বৰ্তমান চলি আছে হেতু টকাতে মোৰ বৰ্তমান বাই হৈ যাব যদি লিমিট যদি দিও মই ইয়াত বলে 190 যেতিয়া হ'ব মই ইয়াত বাই কৰি দিম 190 যেতিয়া প্ৰাইসটো কমি কমি নিজে নিজে আহিব তেতিয়া অটোমেটিকলি এটো বাই হৈ যাব ঠিক তেনেদৰে এনেকে ধৰণে আপোনাৰ ডিমেটটো ইউজ কৰিব লাগিব ধৰক এতিয়া মই ইয়াৰ লং 500 কোয়ান্টিটি 500 কোয়ান্টিটি মাৰিলো এফালে আমি চাব আগো আপুনি এই বস্তুটো চাই লব লিমিট অৰ্ডাৰ নহয় আপুনি মই ধৰক মই মাৰ্কেট অৰ্ডাৰত মাৰো মই মাৰ্কেট অৰ্ডাৰ মই এনেকে টেপি এনেকৈ থৈ দিম আৰু এটো বস্তু এনেকৈ থম মই যেতিয়াই ধৰক বস্তুটো এনেকুৱা ধৰণৰ ইমানটোত মই দি থৈ দিছো এটো মোৰ ধৰক এসএল আৰু মোৰ টাৰ্গেট এটো 1:1 এতিয়া মই এটোৱে ৰখি থাকিম যে যেতিয়া এই ব্লু জোনটো সোমাব ধৰিব লগালক মই ইয়াতটো ৰেডি কৰি থোৱা আছে এটো বাই থাপকে মাৰি দিম 500 কোয়ান্টিটি ডাইৰেক্ট মোৰ বাই হৈ যাব ধন্যবাদ ভিডিওটো ইমানখিনিলৈকে চোৱাৰ বাবে যদি চেনেলটো এতিয়া সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি লওক আপোনালোকৰ দিনটো শুভ হওক ভিডিওটো ইমানখিনিতে সামৰণি মাৰিলো